ক্লাছ হৈছে মোৰ ক্লাছ এইটত হৈছে এইটো ফৰ নহয় মোক ক'বলৈ দিলে হে গাইজ ৱেলকাম বেক টু মাই চেনেল আজি আমি নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজি ভিডিঅ'টো অলপ চেলেঞ্জ ভিডিঅ' হ'ব প্লাছ আৰু এটা কথা যিহেতু আমাৰ নতুনকৈ বিয়া হৈছে আমি ইজনে সিজনক বহুত ভালকৈ নাজানো তেতিয়াও আমি কিমানখিনি জানো সেইটো এটা টেষ্ট ল'ম মানে তেখেত দহটা কুৱেশ্যন থাকিব তেখেতৰ বিষয়ে আৰু মোৰ বিষয়ে দুজনে আনচাৰটো দিব লাগিব আৰু আনচাৰটো মানে কি হ'ল ইয়াত আমি ধুনীয়াকৈ লিখি দিম চাপ'জ মই সুধিম ফেভৰেট কালাৰ কি হয় তেখেতৰো ছেম কুৱেশ্যন থাকিব মোৰো ছেম কুৱেশ্যন হয় মোৰ ফেভৰেট কালাৰ কি হয় মই ইয়াত লিখিম আৰু তেখেতৰ ফেভৰেট কালাৰটো তেখেতৰ কি হয় তেখেতে তেখেতৰ নিজৰ বহীত লিখিব আৰু আনচাৰটো আপোনালোকে যিহেতু লিখিবই আৰু মই পাছত গেছ কৰিব লাগিব তেখেতৰ ফেভৰেট কালাৰ কি হয় আৰু যদিহে আনচাৰটো শুদ্ধ হয় তেখেতে এটা পাব পইণ্ট আৰু যদিহে ভুল হয় তেখেতৰ আনচাৰটো তেতিয়াহ'লে মই মোৰ আনচাৰটো ইয়াত লিখি দিম ধুনীয়াকৈ তেনে সেইটোৱে মানে হ'ব আমাৰ আজিৰ চেলেঞ্জটো প্ৰথমতে মই অলপ কনফিউজ হৈ গৈছিলোঁ বা তেতিয়া মানে সেইটোৱে আৰু বুজি পাইছিলো যদি বুজি পোৱা নাই আৰু এবাৰ ৰিৱাইণ্ড কৰিবলৈ চাই ল'ব তেন্তে আৰম্ভ কৰোঁ আজিৰ চেলেঞ্জটো আমাৰ ওচৰত এতিয়া আছে মোৰ দহটা কুৱেশ্যন তাৰে প্ৰথম কুৱেশ্যনটো হৈছে অকণমান ইজিৰ পৰাই আৰম্ভ কৰোঁ ধৰক ফেভৰেট প্লেচ লিখা তোমাৰ ফেভৰেট প্লেচটো তুমি তাত লিখা মোৰ ফেভৰেট প্লেচটো মই ইয়াত লিখিম মানে তোমাৰ এতিয়া মোৰ মতে তেখেতৰ ফেভৰেট প্লেচটো হৈছে হেৰি পিৰামিড ক'ত পায় গ্ৰীচ আছিলে নেকি তেখেতৰ ফেভৰেট প্লেচটো গ্ৰীচ হয় আৰু তেখেতৰ ফেভৰেট প্লেচটো ছুইজাৰলেণ্ড তোমাৰটো চাওঁ কি কি লিখিলা চাওঁ আনচাৰটো কথাটো কি হ'ল জানে মই তেখেতক সুধিছো পিৰামিড ক'ত পায় পটককে মই পিৰামিড ক'ত পায় মই পাহৰি থাকিলো ইজিপ্তত পায় ন মই জানো তেখেতে পিৰামিড ভাল পায় তেখেতৰ ইজিপ্ত যাবলৈ মন আছে মই এইটোও জানো মই লিখিছোগে গ্ৰীচ পেটত আছিলে মুখত নাহিলে বুলি কথাটো কয় যে সেইকাৰণে আৰু চাওক মই তেখেতৰ আনচাৰটো মই লিখি দিওঁ তেখেতে কৈছে ছুইজাৰলেণ্ড একচুৱেলি ছুইজাৰলেণ্ডটো হয় বা অলমষ্ট কিন্তু মই এটা ডাঙৰ জেগা নাযাওঁ মই পুৰা ইউৰোপ টুৰ কৰিব মন আছে হা ডাঙৰকে তেখেতৰ মই লিখি দিলো চাওঁ এতিয়া কি হয় নেক্সট কুৱেশ্যনটো এতিয়া হ'ব হা নেক্সট কুৱেশ্যনটো হ'ব এইটো মোৰ এই মই এতিয়া বৰ্তমান যোনটো চাকৰি কৰিছোঁ এইটো মোৰ কিমান নম্বৰৰ চাকৰি হয় সেইটো তেখেতে লিখিব লাগে আনচাৰটো সংখ্যাটো লিখিব লাগে আৰু তেখেতৰ মানে মোৰ কিমান নম্বৰৰ চাকৰি মই লিখিম আৰু তেখেতৰ কিমান নম্বৰৰ চাকৰি সেইটো তেখেতে লিখিব চব গাইছ মোৰ আনচাৰটো মই এতিয়া দেখুৱাম আপোনালোকক বহুত ইজি দেখিলে এইটো হৈছে মোৰ আনচাৰটো তোমাৰ লিখি হ'ল এতিয়া তুমি কম মোক এইটো কিমান নম্বৰৰ চাকৰি তোমাৰ এইটো তাৰটো মই হিচাপ কৰো হা মেণ্টেল হস্পিটেল তাৰপিছত আহিলে তাত তাৰপিছত আহিলে ইয়াত তাৰ এইটো তিনি নম্বৰ চাকৰি মোৰ মতে তাৰ তিনি নম্বৰ চাকৰি আনচাৰটো চাওঁ কি হয় আনচাৰটো ভুল হৈ গ'ল তেখেতৰ ফেভৰেট কালাৰ কি হয় নে মোৰ ফেভৰেট কালাৰটো মই লিখিম তেখেতৰ ফেভৰেট কালাৰটো তেখেতে লিখিব হা তুমি ইফালে চা ইফালে চা ইফালে চা চাওক গাইজ মোৰ ফেভৰেট কালাৰ হৈছে এইটো তোমাৰটো তাত দেখা দিওঁ মই কওঁ তেখেতৰ ফেভৰেট কালাৰটো হৈছে লাইট গ্ৰীণ বা গ্ৰীণ তেনেকুৱা টাইপৰ আৰু মোৰো তোমাৰ ৰেড নহয় তোমাৰটো কি হয় ব্লু অ'কে
হৈছে আবিৰ, এখনৰ নাম মানে আবিৰৰ হৈছে ওৱান, মোৰ ৰিজু, মোৰ হৈছে জিৰ' পইণ্ট। এতিয়া নেক্সট কুৱেশ্যনটো আহিব, নেক্সট কুৱেশ্যনটো হৈছে ফেভৰেট মুভি, তেখেতৰ ফেভৰেট মুভি আৰু মোৰ ফেভৰেট মুভি। তেখেতৰ ফেভৰেট মুভি কি মই নাজানো, মই এতিয়া গেছ কৰিম হা তেখেতৰ ফেভৰেট মুভি কি হয়। কিবা হেৰি ৰিলেটেডে হ'ব, এইবোৰ এডভেঞ্চাৰ এণ্ড অল সেইবিলাক ৰিলেটেডে হ'ব। এভেঞ্জাৰ হয় নেকি তোমাৰ? এভেঞ্জাৰ হয় কিন্তু এভেঞ্জাৰৰ বেলেগ বেলেগ পাৰ্ট আছে, সেইকাৰণে মই এতিয়া এভেঞ্জাৰৰ বেলেগ এটা পাৰ্ট হয়। মই হিন্দ দিলো বাৰু, ঠিক আছে, এভেঞ্জাৰ হয়। আইৰণ মেন থকাবিলাক মুঠতে মাৰ্বেল ষ্টুডিঅ'ৰ হয় সেইটো মই জানো, কিন্তু মই এতিয়া কি হয় এতিয়া কেনেকৈ গম পাম। তেতিয়া মই মানে এতিয়া ভাবিলো ঘপককে মোৰ ফেভৰেট মুভি কি হব পাৰে, এতিয়া মই ভাবি ডিচাইড কৰিলো মোৰ ফেভৰেট মুভি দ্য নোটবুক। দ্য নোটবুক মানে পুৰণা মুভি, মই জানো ই এনেকুৱা ৰোমেণ্টিক মুভিবিলাক ভাল নাপায়, সেইবোৰে ভাল পায়, মাৰ্ভেল ষ্টুডিঅ'ৰ যোনবিলাক আহে ন সেইবিলাকে ভাল পায়। এটলিষ্ট মইতো জানো ন এইটো হ'ব মোৰ নাম, মই নামটোত বহুত দীঘলকে লিখিছিলো কেলে জানে গাইজ, তেতিয়া মই তাৰ মুখত বহুত দীঘলকে লিখিব পাৰো। মানে মোৰ প্ৰথম ক্ৰাছ বা তেখেতৰ প্ৰথম ক্ৰাছ জীৱনৰ কোনটো ক্লাছত প্ৰথমতে হৈছিলে চোৱা তুমি। তোমাৰ প্ৰথম ক্ৰাছ হৈছিলে, তোমাৰ ইমান সোনকালে হব জানো, ইমান হবও পাৰে, তোমাৰ কথা বিশ্বাস নাই, ক্লাছ ফাইভ কেতিয়া হৈছিলে? আমি আজিলৈকে যিমানবাৰ মানে তেখেতৰ মই যিমান কিমানবাৰ মানে টোটেল ডেট হৈছে হা, আৰু এটা মই এইখিনি কথাটো কৈ দিছোঁ, মানে এনেকুৱা ধৰণৰ হৈছে তেখেতৰ মোৰে লকডাউনতে ভাল পোৱা হৈছে যোৱা বছৰ, হা লকডাউনৰ আগত ন 2019 অক্টোবৰ মানত তেখেতৰ মোৰে মানে জানুৱাৰীত আমাৰ মানে প্ৰথম মানে অফিচিয়েলি মানে সিয়ে মই কথাটো কোৱা কুই হৈছে 2020ত হা, কিন্তু তাৰপিছত মানে আমি ডেট কৰিবলৈ কাৰণে ডেটো নহ'লে, কাৰণ কি হেৰি হ'ল লকডাউনতে গুচি গ'ল, লকডাউনতে গুচি গ'ল, ষ্টিল আমি ডেট কৰিছোঁ, সি মানে সদায় সদায় গোলাঘাটলৈ যায় ধৰক আমাৰ ঘৰলৈ যায় তেনেকৈ আমি লগ ধৰিছোঁ, এতিয়া মানে কিমানবাৰ হ'ল তেওঁ ক'ব লাগে। চ' গাইজ মোৰ মতে ইমানবাৰ হ'ব, মই নাই দেখা, মই নাই দেখা হ'ল মোৰ মতে ফাইভ, সেভেন টাইমস, সেভেন টাইমস। ৰ'ব হা গাইজ, এইটো অফ দ্য কেমেৰা মানে অকণমান ডিছকাছ কৰি লওঁ কিমানবাৰ হ'ল মানে, তাৰপিছত মই তাৰো ডিছকাছ কৰিলোঁ ফাইভ হয় নে সেভেন হয়। গাইজ মানে ডেটত মানে আমি লগ ধৰা বেছি হৈছিলে, কিন্তু ডেট হিচাপে আমাৰ 7 দিনেই হৈছিলে যোনটো মই ভুল কৰিলোঁ,
আকো হি পালে এটা পয়েন্ট তার টু হল মোর মোর থ্রি হল বেটা মন মে দুসরা লড্ডু ফুটা নেক্সট কুৱেশ্যনটো এইটো হয় গুৱাহাটীত তেখেতো আছিলে এটা সময়ত মোৰ এটা সময়ত আছিলোঁ গুৱাহাটীত মানে চ' গুৱাহাটীত তেখেতৰ কোনখিনি জেগা সবতছে বেছি ভাল লাগে আৰু মোৰ কোনখিনি জেগা সবতছে বেছি ভাল লাগে ফেভৰেট প্লেচ গুৱাহাটী তোমাৰ আৰু মোৰ আঞ্চাৰটো মই লিখিলোঁ তুমি নাচাবা দেই তুমি কোনটো জেগা সবতছে ভাল পাওঁ গুৱাহাটী ক'ত আছিলা তুমি যাওঁতে তুমি বহুত মানে কষ্ট হৈছে মই নাজানো যে তেখেতে একচুৱেলি ক'ত আছিল মানে তেখেতে একচুৱেলি ক'ত ক'ত গৈছে মই সেইটোও নাজানো তোমাৰ ব্ৰহ্মপুত্ৰ পাৰ আৰু মোৰ আঞ্চাৰটো কোৱা তুমি নহয় মই এটা কথা কওঁ মই চানমাৰি ভাল পাওঁ চানমাৰি ভাল পাওঁ এটাই ৰিজন আছে কাৰণ কি সেইখিনি জেগা এনেকুৱা জেগা হয় ন আপুনি ইফালে গণেশগুৰি চণেশগুৰি সিফালে যাব পাৰে এইটো চাইডে কবি নে কমাৰ্চৰ ওচৰত যোনখন ফ্লাইঅভাৰ আছে তাতো যাব পাৰে আৰু এইখিনিত আপুনি অকলে অকলে শ্বপিং কৰি ঘূৰি ফুৰিব পাৰে শিল্পুখুৰি হেৰি কি কয় আপোনাৰ এইফালে কি কয় কিন্তু জেগাটো মিলি গ'ল ন চানমাৰি বাট এনিৱেজ তুমি আনচাৰটো তুমি ভুলকে দিলা মোৰ এতিয়া বোলে লিখো গাইজ মানে কথাটো এনেকুৱা ধৰণৰ হ'ল আমি দহটা কুৱেশ্যন নকৰিলোঁ সাতটা কুৱেশ্যনতে সামৰি মাৰিছোঁ কাৰণ কি লাকি ছেভেন তেখেতৰো লাকি ছেভেন হয় মোৰো লাকি ছেভেন হয় মোৰ জন্ম তাৰিখ হৈছে 7 জানুৱাৰী চ' মানে আমি ইয়াত চাই বেছি আৰু দীঘল কৰিব নাই বিচৰা তেখেতৰ পইণ্ট হ'ল 2 মোৰ হ'ল 1 চ' 7ৰ ভিতৰত তেখেত 2 পাইছে আৰু 7ৰ ভিতৰত মই 1 পাইছোঁ মানে আমি ইজনে সিজনক একেবাৰে বহুত ভালকৈও নাজানো আৰু প্লাছ হয় আমি লাষ্ট পাব লাগে একচুৱেলি লাষ্ট পাব লাগে আমি জিকাটো ইম্পৰ্টেণ্ট হয় চাওক পাঁচৰ ওপৰত পাব লাগিছিলে 7 যদি আছে 5ৰ ওপৰত পাব লাগিছিলে বা 5 পাব লাগিছিলে মিনিমাম আমি যিহেতু 5তকৈ তলত পালে আমি দুটাই ফেইল কৰিছোঁ আৰু সি জিকিছে সেইটো বেলেগ কথা একচুৱেলি তাতে বেছি পাব লাগি আছে পাব লাগিছিলে এনিৱেজ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আজি ভিডিঅ'টো আপোনালোকে যদি চাই ভাল লাগিলে এটা লাইক নিশ্চয় দিব আৰু যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো আপোনালোকক পুনৰ লগ পাম এটা নেক্সট উইক বাই বাই